লোকসভা নির্বাচনত আমি সকলোতে দশটাৰে জিকিম আমি ৰাইজৰ কাম কৰিছোঁ ৰাইজৰ আশীৰ্বাদ আমাৰ লগত আছে বিধায়ক উৎপল বৰা ডাঙৰীয়া খুব যোগ্য ব্যক্তি সমষ্টিবাসীৰ কাৰণে বহুত কষ্ট কৰে কাম কৰে গতিকে মই আশাবাদী দৃঢ়ভাৱে বিশ্বাসী যে আমি দশটা ৱাৰ্ডতে জয়লাভ কৰিম এলায়েন্স থাকিব আমাৰ এই বিষয়ে আলোচনা হৈ আছে আৰু এটা কথা আছে মাজুলীত যিহেতু নিৰ্বাচন আহি আছে মাজুলীত কংগ্ৰেছে দেখা পোৱা গৈছে যে কংগ্ৰেছ আৰু নৰিণজ্যোতি গগৈ দলটোৱে একেলগে হৈ নিৰ্বাচন কৰাৰ কথা কৈছে মই শুনি আছোঁ এতিয়া কংগ্ৰেছেও ইলেকশ্যন খেলিব ভয় খায় আৰু এ জি পিয়ে ইলেকশ্যন খেলিব ভয় খায় কালিয়ে মই এটা খবৰ পাইছোঁ এ জি পিক এই ছিটটো দিয়াৰ কথা আছিলে এতিয়া বোলে এ জি পিৰ কেণ্ডিডেটেই নাই গতিকে হয়তো কংগ্ৰেছেও খেলিব পাৰে কিন্তু এ জে পিয়ে খেলক কংগ্ৰেছেই খেলক 50,000 ব্যৱধানত জিকিম আজিয়ে আপোনালোকক কথা দিলোঁ আপুনি আৰু এটা কথা কৈছিল যে যিহেতু মাথাউৰি ওপৰত পথ নিৰ্মাণৰ কথা কৈছিল কেতিয়া আৰম্ভ আপোনালোকৰ ইয়াতে প্ৰায় টেণ্ডাৰ হৈ গ'ল 17 কোটি টকা চেংচন হৈছে অকল গহপুৰ সমষ্টিত অতি সোনকালে কাম আৰম্ভ হ'ব আৰু এটা কাম পিছলা বুলি এটা জেগা আছে এখন গাঁও আছে তাতো 10 কোটি টকা আমি এবাৰ দিছিলোঁ মুঠৰ ওপৰত আমি 15 কোটি, 10 কোটি, 2 কোটি আৰু 17 কোটি এইখিনি ধনৰ আবণ্টন আমি অকল গহপুৰ সমষ্টিত এবাৰ দিছিলোঁ গতিকে এইখিনি কাম হ'লে গহপুৰৰ বানপানীৰ সমস্যা যথেষ্ট সমাধান হ'ব আৰু অলপ কৰিবলগা আছে পৰৱৰ্তী এবছৰৰ ভিতৰত বা 2 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব